ৰাজ্যত অব্যাহত আছে বাল্য বিবাহৰ বিৰুদ্ধে অপাৰেচন 2.0 বুধবাৰে নিশা ডিব্ৰুগড় আৰক্ষীয়ে হৰিজন কলনীৰ পৰা গ্ৰেপ্তাৰ কৰিছে বিশাল বাস্ফৰ নামৰ এজন লোকক এই বিশাল বাস্ফৰৰ বিৰুদ্ধে বাল্য বিবাহ কৰাৰ অভিযোগ অভিযুক্ত বিশাল বাস্ফৰৰ পত্নীৰ বয়স মাত্ৰ 16 বছৰ ৰাজ্যজুৰি বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলি থকাৰ মাজতেই মাত্ৰ ছমাহ পূৰ্বে দুয়োটা পৰিয়ালৰ সন্মতিত এই দুয়োৰে মাজত বিবাহ সম্পন্ন হৈছিল কিন্তু পত্নীৰ বয়স মাত্ৰ 16 বছৰ হোৱাৰ বাবেই এতিয়া বিপদত পৰিছে বিশাল বাস্ফৰ বাল্য বিবাহ কৰাৰ অভিযোগত বুধবাৰে নিশা গ্ৰেপ্তাৰ কৰিছে আনহাতে বাল্য বিবাহৰ লগত জড়িত আন এক ভয়ংকৰ ঘটনা পোহৰলৈ আহিছে বঙাইগাঁৱৰ পৰা কিছুমান মাইনৰ ছোৱালী বিয়া হৈছে এতিয়া দৰ্শন বয়স হোৱা নাই 15 প্লাস কি 17 বুঝি হয় এইটো সেইসকল প্ৰেগনেন্সি যেতিয়া হ'ব এতিয়া আপোনালোকে কেনেকৈ এনে কি ধৰণে এণ্ট্ৰি কৰিব নামবিলাক তাৰপিছত গৃহস্থ বৰা দিয়া হয় এইটো আইনগতভাৱে তো অপৰাধ হয় এইটো যেনেকৈ আমাক ব্ৰইলাৰ একদম প্ৰাইভেট হস্পিটেল বৰদলৈ ছাৰে সেনেকৈ গৈছে বাল্য বিবাহ কৰা এগৰাকী কিশোৰীক যিগৰাকী কিশোৰী বয়স মাত্ৰ 16 বছৰ কিন্তু এখন হস্পিটেলত এখন ব্যক্তিগত খণ্ডৰ হস্পিটেলত তিনিমহীয়া অন্তঃসত্ত্বা হোৱাত 16 বছৰীয়া কিশোৰীগৰাকীক ভুৱা নথি পত্ৰৰে 20 বছৰীয়া দেখুৱাই চিকিৎসা চলাই গৈছিল এইখন ব্যক্তিগত চিকিৎসালয় কৰ্তৃপক্ষই উল্লেখ্য যে চিৰাঙৰ ছাতিপুৰৰ ছায়েদ আলী নামৰ লোকজনে 2022 চনত তেখেতৰ এই 15 বছৰীয়া কিশোৰীক যি সেইটো সময়ত নৱম শ্ৰেণীত পঢ়ি আছিল কিশোৰীগৰাকীক জোৰ জবৰদস্তি সেই অঞ্চলৰে এজন যুৱকলৈ বিয়া দিছিল কিন্তু যুৱকজনৰ নাম আছিল আমিৰ হুছেইন যাৰ বয়স হৈছে মাত্ৰ 20 বছৰ আৰু বিয়াৰ পিছতেই বাল্য বিবাহ সম্পন্ন কৰাৰ পাছতেই যুৱতীগৰাকী অন্তঃসত্ত্বা হয় আৰু এই দুয়োটা চতুৰ পৰিয়ালে কিন্তু বাল্য বিবাহৰ ঘটনাত যাতে তেওঁলোকৰ নাম ভাঙোৰ নাখায় সেইবাবে এখন ব্যক্তিগত হস্পিটেললৈ যায় আৰু কেৱল ধনৰ বিনিময়ত এই হস্পিটেলখনে তেওঁলোকক সহায় সহযোগ কৰে ছোৱালীজনীৰ বয়স যিগৰাকী নাবালিকা কিশোৰী তাইৰ বয়স 16 বছৰ কিন্তু কাগজে পত্ৰই কিশোৰীগৰাকীৰ বয়স দেখুওৱা হৈছিল 20 বছৰ ৰাজ্যত অব্যাহত আছে বাল্য বিবাহৰ বিৰুদ্ধে অপাৰেচন 2.0 বুধবাৰে নিশা ডিব্ৰুগড় আৰক্ষীয়ে হৰিজন কলনীৰ পৰা গ্ৰেপ্তাৰ কৰিছে বিশাল বাস্ফৰ নামৰ এজন লোকক এই বিশাল বাস্ফৰৰ বিৰুদ্ধে বাল্য বিবাহ কৰাৰ অভিযোগ অভিযুক্ত বিশাল বাস্ফৰৰ পত্নীৰ বয়স মাত্ৰ 16 বছৰ ৰাজ্যজুৰি বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলি থকাৰ মাজতেই মাত্ৰ ছমাহ পূৰ্বে দুয়োটা পৰিয়ালৰ সন্মতিত এই দুয়োৰে মাজত বিবাহ সম্পন্ন হৈছিল কিন্তু পত্নীৰ বয়স মাত্ৰ 16 বছৰ হোৱাৰ বাবেই এতিয়া বিপদত পৰিছে বিশাল বাস্ফৰ বাল্য বিবাহ কৰাৰ অভিযোগত বুধবাৰে নিশা গ্ৰেপ্তাৰ কৰিছে আনহাতে বাল্য বিবাহৰ লগত জড়িত আন এক ভয়ংকৰ ঘটনা পোহৰলৈ আহিছে বঙাইগাঁৱৰ পৰা কিছুমান মাইনৰ ছোৱালী বিয়া হৈছে এতিয়া দৰ্শন বয়স হোৱা নাই 15 প্লাছ কি 17 বুজিছে এইটো সেইসকল প্ৰেগনেন্সি যেতিয়া হ'ব এতিয়া আপোনালোকে কেনেকৈ এনে কি ধৰণে এণ্ট্ৰি কৰিব নামবিলাক তাৰপিছত গৃহস্থ বৰা দিয়া হয় এইটো আইনগতভাৱে তো অপৰাধ হয় এইটো দাদা যেনেকৈ আমাক ব্ৰইলাৰ একদম প্ৰাইভেট হস্পিটেল বৰদলৈ ছাৰে সেনেকৈ গৈছে বাল্য বিবাহ কৰা এগৰাকী কিশোৰীক যিগৰাকী কিশোৰী বয়স মাত্ৰ 16 বছৰ কিন্তু এখন হস্পিটেলত এখন ব্যক্তিগত খণ্ডৰ হস্পিটেলত তিনিমহীয়া অন্তঃসত্ত্বা হোৱাত 16 বছৰীয়া কিশোৰীগৰাকীক ভুৱা নথি পত্ৰৰে 20 বছৰীয়া দেখুৱাই চিকিৎসা চলাই গৈছিল এইখন ব্যক্তিগত চিকিৎসালয় কৰ্তৃপক্ষই উল্লেখ্য যে চিৰাঙৰ ছাতিপুৰৰ ছায়েদ আলী নামৰ লোকজনে 2022 চনত তেখেতৰ এই 15 বছৰীয়া কিশোৰীক যি সেইটো সময়ত নৱম শ্ৰেণীত পঢ়ি আছিল কিশোৰীগৰাকীক জোৰ জবৰদস্তি সেই অঞ্চলৰে এজন যুৱকলৈ বিয়া দিছিল কিন্তু যুৱকজনৰ নাম আছিল আমিৰ হুছেইন যাৰ বয়স হৈছে মাত্ৰ 20 বছৰ আৰু বিয়াৰ পিছতেই বাল্য বিবাহ সম্পন্ন কৰাৰ পাছতেই যুৱতীগৰাকী অন্তঃসত্ত্বা হয় আৰু এই দুয়োটা চতুৰ পৰিয়ালে কিন্তু বাল্য বিবাহৰ ঘটনাত যাতে তেওঁলোকৰ নাম ভাঙোৰ নাখায় সেইবাবে এখন ব্যক্তিগত হস্পিটেললৈ যায় আৰু কেৱল ধনৰ বিনিময়ত এই হস্পিটেলখনে তেওঁলোকক সহায় সহযোগ কৰে
ছোৱালীজনীৰ বয়স যিগৰাকী নাবালিকা কিশোৰী তাৰ বয়স 16 বছৰ কিন্তু কাগজে পত্ৰই কিশোৰীগৰাকীৰ বয়স দেখুওৱা হৈছিল 20 বছৰ।